নমস্কার, স্বাগতম জানাইছো। এয়া হৈছে নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰাইম টাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। আৰম্ভণিতে ব্ৰেকিং নিউজ। ডিব্ৰুগড় তিনিচুকীয়াৰ পিছত গোলাঘাটত অঘটন সংঘটিত হৈছে। ময়না নায়কৰ পিছত আকৌ ফেক্টৰীত দুৰ্ঘটনাৰ বলি হৈছে শ্ৰমিক। গোলাঘাটৰ দলৌজানত ব্লক নিৰ্মাণ কৰা এটা কাৰখানাৰ মেচিনত সোমাই হাত কাটিলে এজন শ্ৰমিকৰ। গুৰুতৰভাৱে আহত শ্ৰমিকজনৰ নাম সাফৰাজ। শ্ৰমিকজনক ততাতৈয়াকৈ গোলাঘাটৰ শ্বহীদ কৌশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ অনা হয় যদিও উন্নত চিকিৎসাৰ বাবে সদ্যহতে যোৰহাট মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। এই ঘটনা সংঘটিত হোৱাৰ পিছত উপস্থিত হৈছে গোলাঘাট আৰক্ষী। আঘাতপ্ৰাপ্ত শ্ৰমিকজনৰ ঘৰ বিহাৰত। এই ঘটনা সংঘটিত হোৱাৰ পিছত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে সমগ্ৰ গোলাঘাটত। আৰু বাৰে বাৰে শ্ৰমিকৰ এনেধৰণৰ ভয়ংকৰ ঘটন। বাৰে বাৰে শ্ৰমিক মেচিনত সোমাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। চাহবাগানত একেলেথাৰে কেইবাটাও অঘটন সংঘটিত হ'ল। এইবাৰ গোলাঘাটত প্ৰেছাৰ মেচিনত সোমাল এজন শ্ৰমিক আৰু এই ঘটনাৰ পাছত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মালিক পক্ষই শ্ৰমিকৰ সুৰক্ষাৰ কথা চিন্তা নকৰে বুলি আকৌ এবাৰ অভিযোগ উত্থাপন হৈছে। আহি পিনে আৰু কি কৰোঁতে কেনেকৈ হাতটো সোমাই গ'ল, তাৰপৰা দৌৰ মাৰি আমি দেখিছোঁ হাত কাট খাই গ'ল আৰু মেচিনত সোমালে। মেচিনত এইটো বলক বনোৱা মেচিন চানপাৰাজ। চানপাৰাজ চানপাৰাজ অঁ কিমান পাৰাজ আছে আলম হা কিমান বয়সটো কিমান হ'ল বিহাৰত বিহাৰত আনফালে আঘাতপ্ৰাপ্ত ময়না নায়কক ক্ষতিপূৰণ দিবলৈ শ্ৰম বিভাগে দিয়া নিৰ্দেশ নামানিলে লেপেটকটা চাহ বাগিচা কৰ্তৃপক্ষই। মাত্ৰিক তিনিদিনৰ ভিতৰত 13,33,034 দিয়াৰ সলনি বাগিচা কৰ্তৃপক্ষক জবাবদিহি নকৰি ওলোটাই চাফাইহে গালে চৰকাৰী বিষয়াই। চৰকাৰী নিৰ্দেশৰ মহিমা। 22 জুলাইত নিৰ্দেশ, নিৰ্দেশ পালনৰ অন্তিম তাৰিখ 25 জুলাই, কিন্তু 26 জুলাইটো পালন নহ'ল নিৰ্দেশ। নিৰ্দেশ পালন নকৰা চাহ বাগিচা কৰ্তৃপক্ষক জবাবদিহি কৰাৰ বিপৰীতে চাফাই গালে চৰকাৰী বিষয়াই। তিনিদিন বুলি কোৱা কথাটো শনিবাৰ আৰু দেওবাৰে বেংক বন্ধ আছিলে। ইতিমধ্যে আমি বাগিচা কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছোঁ, তেওঁলোকৰ কোম্পানীৰ মানুহ আহি আছে, তেওঁলোকে দিয়াৰ ব্যৱস্থা কৰিছোঁ বুলি কৈছে। ময়না নায়ক GMCHত জীৱন মৰণৰ যুঁজ দি থকা ময়না নায়কৰ মাতৃক তিনিদিনৰ ভিতৰত 13,33,034 দিবলৈ শ্ৰম বিভাগে নিৰ্দেশ দিছিল লেপেটকটা চাহ বাগিচা কৰ্তৃপক্ষ। কিন্তু কলকাতাস্থিত লক্ষ্মী টি কোম্পানীয়ে এতিয়ালৈকে পালন কৰা নাই চৰকাৰী নিৰ্দেশনা। তাৰ পাছতো কিন্তু লক্ষ্মী টি কোম্পানীৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই ডিব্ৰুগড় জিলাৰ সহকাৰী শ্ৰম আয়ুক্তই। বিপৰীতে মাজতে শনিবাৰ আৰু দেওবাৰ পৰাৰ বাবেহে লক্ষ্মী টি কোম্পানীয়ে ক্ষতিপূৰণ দিব পৰা নাই বুলি চাফাই গালে সহকাৰী শ্ৰম আয়ুক্তই। আনকি মঙলবাৰৰ ভিতৰত কলকাতাৰ পৰা ধনৰ টোপোলা অহাৰ আশা কৰি বহি থকাৰ কথাও জনালে বিষয়াগৰাকীয়ে। আমি আমাৰ বাগিচা শ্ৰম আইনমতে আমাৰ যিখিনি কৰণীয় আমি সেইখিনি কৰিম, আৰু ফেক্টৰী আইনমতে ফেক্টৰী ইনস্পেক্টৰসকল আছে তেওঁলোকে চাব। এতিয়ালৈকেতো তদন্ত জিলা প্ৰশাসনৰ ফালৰ পৰা দিয়া হৈছে, এতিয়া বিশেষ মই সেই বিষয়ে ক'ব নোৱাৰোঁ। আমি ব্যৱস্থা কৰি আছোঁ, আমি লিখালিখি কৰি আছোঁ। প্ৰশ্ন হয়, 13,33,034 ক্ষতিপূৰণৰ নিৰ্দেশ দিয়াৰ পূৰ্বেই কিয় দিন বাৰৰ হিচাপ নললে মন্ত্ৰী সঞ্জয় কিষাণে নেতৃত্ব দিয়া বিভাগৰ বিষয়াই? অৱশ্যে ময়না নায়কৰ মাতৃক 13,33,034 ক্ষতিপূৰণ দিয়াত বিলম্ব হোৱাৰ বিষয়ত এতিয়ালৈকে টু শব্দ এটাও উচ্চাৰণ কৰা নাই শ্ৰমিকৰ ভোটেৰে মন্ত্ৰী হোৱা সঞ্জয় কিষাণ ডাঙৰী। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আনফালে ময়না নায়কৰ পাছত মদন পাতৰ। কলঘৰত কাম কৰি থাকোঁতে বাও ভৰিত গুৰুতৰ আঘাত পাই শয্যাশায়ী 17 বছৰীয়া কিশোৰ মদন পাতৰক দুটামান দৰৱ দিয়েই দায়িত্ব সামৰিছে চেলেং চাহ বাগিচা কৰ্তৃপক্ষই। ময়না নায়কৰ পাছত মদন পাতৰ। কলঘৰত কাম কৰি থাকোঁতে বাও ভৰিত গুৰুতৰ আঘাত পাই শয্যাশায়ী 17 বছৰীয়া কিশোৰ মদন পাতৰ। এসপ্তাহ আগৰ ঘটনা, 17 বছৰীয়া কিশোৰ মদন পাতৰক কলঘৰৰ কামত লগাইছিল মৰিয়নীৰ চেলেং চাহ বাগিচা কৰ্তৃপক্ষই। পাত শুকোৱা মেচিনত কাম কৰি থাকোঁতে গেছ পাইপ ফাটি বাও ভৰিত গুৰুতৰ আঘাত পালে মদনে। মেচিনৰ বিকট শব্দৰ বাবে বহু সময় পাছতহে আন শ্ৰমিকে উদ্ধাৰ কৰিব পাৰিলে মদনক। মই অপাৰেটৰ মাতিব গৈছিলো, অপাৰেটৰ আহিলে আৰু মই ওলাই গৈছিলো, গেছ পাইপটো লিক হৈ মোৰ ঠেংগত লাগি। তুমি জোতা পিন্ধিছিলা নে? নাই, একো নিদিয়ে।
35টা সিলাই পৰিছে মদনৰ ভৰিত ভৰিত সিলাই আৰু বেণ্ডেজৰ লগতে দুটামান দৰৱ দিয়ে দায়িত্ব সামৰিলে চেলেং চাহ বাগিচা কৰ্তৃপক্ষই ফলত ভাগ্যক ধিয়াই বিছনাকে সাৰথি কৰি ল'বলৈ বাধ্য হৈছে 17 বছৰীয়া শ্ৰমিক মদন পাটৰ অকল এই তাৰ খৰচটো কৰিলেতো নহ'ব নহয় ছাৰ আমিতো ঘৰত ইমান পৰিবাৰ তাক লৈ যে ইমান হাৰাশাস্তি পাইছে কি কৰিম আমি ইটোৰ পিছত সিটো মন্তব্যৰে টিভিৰ পৰ্দা গৰম কৰি ৰখা ৰূপজ্যোতি কুৰ্মীয়েও ঘৰৰ কাষৰে মদনৰ খবৰ এটা নোলোৱাত ক্ষোভিত হৈ পৰিছে দল সংগঠন 35টাকৈ চিলাই পৰিছে এই ক্ষেত্ৰত আজিৰ দিনটো ৰূপজ্যোতি কুৰ্মীৰ নিচিনা মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী সদায় দিনে সদায় তেওঁ এটা বিবাদত থাকিব বিচাৰে টিভিৰ আগত হাইলাইট হৈ থাকিব বিচাৰে কিন্তু এনেকুৱা ধৰণৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজন শ্ৰমিকৰ সৰু ল'ৰা এটাৰ আজি এনেকুৱা ধৰণৰ অৱস্থা হোৱাৰ পিছত তেওঁ আজি মাত নাই তেওঁ গৈ এতিয়া লাডাখত প্ৰমোদ ভ্ৰমণ কৰিছেগৈ পৰিয়ালক লগত লৈ মইনা নায়ক কিম্বা মদন পাটৰী নহয় ৰাজ্যৰ শ শ বাগিচাত কাম কৰা লাখ লাখ শ্ৰমিকক মালিক পক্ষই যোগান নধৰে সুৰক্ষাৰ সঁজুলি আনকি বিপদ সংকুল মেচিনত কাম কৰি থাকোঁতে সাধাৰণ জোতা এযোৰো পিন্ধি থকা নাছিল মদন পাটৰে এনে ভয়ংকৰ বিসংগতিৰ পাছতো চাহ বাগিচা কৰ্তৃপক্ষক শ্ৰম আইনৰ পাহ দিয়াৰ কোনো উদ্যোগ লোৱা নাই শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে স্বাভাৱিকতে চাহ শ্ৰমিকৰ ভোটেৰে মন্ত্ৰী হোৱা সঞ্জয় কিষাণৰ বিৰুদ্ধে গৰজি উঠিছে দল সংগঠন সঞ্জয় কিষাণহঁতৰ নিচিনা নেতাই বা বিধায়কে সদায় ৰাজনীতি কৰিব বিচাৰে কিন্তু এই লোকসকলৰ যিধৰণে বাগান কৰ্তৃপক্ষ যি ধৰণে তেওঁলোকক নিৰাপত্তা বা নিৰাপত্তা নিশ্চিত নকৰাকৈ তেওঁলোকে কামত লগোৱাই ঠিক তেনেকৈ এনেকুৱা ধৰণৰ বিধায়কবিলাকে কেৱল ভোটৰ আগমুহূৰ্ততে তেওঁলোকক নিজকে নিজে চাহ শ্ৰমিকৰ নেতা চাহ শ্ৰমিকৰ আদিবাসী মানুহ এনেকুৱা ধৰণৰ পৰিচয় দি পেলাই ৰাজনীতি কৰিব বিচাৰে এতিয়া প্ৰশ্ন হয় সুচিকিৎসাৰ অভাৱত মদন পাটৰ চিৰদিন এনেকৈ বিচনাতে পৰি থাকিব নে নিজকে জনদৰদী বুলি জাহিৰ কৰি ফুৰা বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ব্যৱস্থা ল'ব সুচিকিৎসাৰ হয়তো লাডাখ ভ্ৰমণ সামৰি ৰূপজ্যোতি কুৰ্মী ৰাজ্যলৈ উভতি অহাৰ পাছতে পোৱা যাব এই প্ৰশ্নৰ উত্তৰ মৰিয়নীৰ পৰা জ্যোতি প্ৰসাদ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থইষ্ট ব্যক্তিগত খণ্ডৰ লগতে চৰকাৰী খণ্ডৰ স্কুল বাছক নাকি লগাবলৈ সাজু হৈছে ৰাজ্যৰ পৰিবহণ বিভাগ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতেই তৎপৰ ৰাজ্যৰ পৰিবহণ বিভাগ উচ্চতম ন্যায়ালয়ৰ এই নিয়ম বাধ্যতামূলকভাৱে মানিব লাগিব প্ৰতিখন বিদ্যালয় থাকিব লাগিব CCTV আৰু আন আন সুবিধা নিয়ন্ত্ৰণ হ'ব চৰকাৰী বেচৰকাৰী স্কুল বাছ প্ৰতিখন বাছত থাকিব লাগিব GPS আৰু CCTVৰ ব্যৱস্থা বিদ্যালয় কৰ্তৃপক্ষই নিজে মনিটৰ কৰিব লাগিব CCTV ভিজুৱেলস বিদ্যালয়ৰ বাছসমূহ সম্পূৰ্ণৰূপে হ'ব লাগিব হালধীয়া ৰঙৰ ব্যক্তিগত খণ্ডৰ লগতে চৰকাৰী খণ্ডৰ স্কুল বাছক নাকি লগাবলৈ সাজু হৈছে ৰাজ্যৰ পৰিবহণ বিভাগ বিশেষকৈ দেশৰ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতেই তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে পৰিবহণ বিভাগ উচ্চতম ন্যায়ালয়ৰ এই নিয়ম বাধ্যতামূলকভাৱে মানিব লাগিব প্ৰতিখন বিদ্যালয় CCTV বা আন আন সুবিধাৰ লগতে স্কুল বাছসমূহ ড্ৰাইভাৰে চলাব নোৱাৰিব 40 কিলোমিটাৰতকৈ অধিক গতিবেগত অধিক গতিত অথবা নিয়মসমূহ বিদ্যালয়ে অৱজ্ঞা কৰিলে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা বিদ্যালয়সমূহৰ গৰম বন্ধ খোলাৰ পিছৰে পৰা অৰ্থাৎ 1 আগষ্টৰ পৰা প্ৰযোজ্য হ'ব এই নিয়ম প্ৰথম কথাটো হৈছে য়েল্ল' কালাৰ হ'ব লাগিব তেওঁলোকৰ ল'ৰা ছোৱালী যাতে বাছখনত ছেফটি ছিকিউৰিটিৰ কাৰণে হাত মোৰ বাহিৰ লৈ যাব নোৱাৰে তাৰ কাৰণে তেওঁলোকে হৰিজেণ্টেল গ্ৰিল দিয়া থাকিব লাগিব যাতে ড্ৰাইভাৰৰ ইউনিফৰ্ম থাকিব লাগিব যিজন ড্ৰাইভাৰ চলাব তেওঁ 5 ইয়াৰ্ছ গাড়ী চলোৱা এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু কোনো ধৰণৰ তেওঁ কেতিয়াও বছৰত যদি দুবাৰকৈ চালান হয় তেনেকুৱা ব্যক্তি তেওঁ এমপ্লয়মেণ্ট দিব নোৱাৰিব ফায়াৰ এক্সটিংগুইছাৰ থাকিব লাগিব ফাৰ্ষ্ট এইড বক্স থাকিব লাগিব গাড়ীখনৰ ফ্ৰণ্টত স্কুল বাছ বুলি লিখা থাকিব লাগিব অন এয়াৰ হ'লে অন স্কুল ডিউটি বুলি লিখা থাকিব লাগিব আৰু শেহতীয়াভাৱে আমাৰ নেশ্যনেল কমিশ্যন ফৰ চাইল্ড প্ৰটেকশ্যনৰ ফালৰ পৰা এডিশ্যনেল কেইটামান আৰু কণ্ডিশ্যন ধৰি দিছে যিকেইটা সম্পৰ্কত আজি আৰু তেওঁলোকক চেনচিটাইজ কৰা হৈছে আৰু এই গাইডলাইনখিনি যদি তেওঁলোকে নামানে তেতিয়াহ'লে যান বাহন বিধি 192(8)(10,000) ফাইন হোৱাৰ উপৰিও সেই এফিলিয়েশ্যনৰ কাৰণে তেওঁলোকৰ ৰিনুৱেলৰ সময়ত প্ৰব্লেম হ'ব উচ্চতম ন্যায়ালয়ে জাৰি কৰা নিয়মসমূহ প্ৰযোজ্য কৰাৰ বাবে ব্যক্তিগত আৰু চৰকাৰী খণ্ডৰ মুৰব্বীসকলৰ সৈতে মিলিত হৈছে গুৱাহাটী মহানগৰৰ পৰিবহণ বিভাগ বিদ্যালয়ৰ পৰিদৰ্শকৰ কাৰ্যালয়ত প্ৰশিক্ষণ দিয়া হৈছে এই নিয়মসমূহৰ মইতো ভাবোঁ এইখিনি নিয়ম কানুন বহুত আগতেই লাগু হ'ব লাগিছিল কৰিবলগীয়া বহুত আছে আৰু বহুত নিয়ম কানুনৰ মাজত চলিব লাগেও কাৰণ আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা আছে ল'ৰা ছোৱালী এটা
সিকিউরিটির কথা আছে, কন্ডাক্টরের বাদেও এজন এটেন্ডেন্টর কথা হয়েছে, বাকি ড্রেস পাতির ক্ষেত্রতো যদি ড্রাইভার হোক বা কন্ডাক্টরের ড্রেস পাতি এইখানে অকান নতুনত্ব আছে আর সেটা হয় লাগেও, কারণ একটা ডিসিপ্লিন আহে। ইফালে গুয়াহাটির বিদ্যালয়ে এই নিয়ম সমূহ মানিছে না নাই তাক সাবলৈ জোরদার গতিত 1 আগস্টের অভিযান চলিব গুয়াহাটির। ক্যামেরা পার্সন অঞ্জন ডেকার সঙ্গে হীরক জ্যোতি মালাকরের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। রাষ্ট্রপতি নির্বাচনত ক্রস ভোটিং করা অসমৰ 22 জন বিধায়কৰ ভিতৰত নিজ দলৰ 6 জনক চিনাক্ত কৰিলে প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন কুমার বৰাই। 6 বিধায়কৰ তালিকা প্রস্তুত কৰি সভাপতি বৰাই দলৰ হাইকমাণ্ডক প্রদান কৰিবলৈ আজি সন্ধিয়া উৰা মাৰিব নতুন দিল্লীলৈ। ইপিনে গাদ্দারি কৰা বিধায়কৰ ফাঁসির দাবী তুলিলে বিধায়ক ৰকিবউদ্দিন আহমেদে। গাদ্দারি কৰিলে কোনে, রাষ্ট্রপতি নির্বাচনত কোনে কোনে কৰিলে গাদ্দারি, এই বিষয়ক লৈ 21 জুলাইৰ ফলাফল ঘোষণাৰ দিনৰে পৰা চলি আহিছে ব্যাপক চৰ্চা। বিৰোধী কংগ্ৰেছ আৰু AIUDFৰ মাজত এই গাদ্দাৰীৰ প্ৰসংগতে চলিছে তুমুল যুদ্ধ। ইয়াৰ মাজতে সোমবাৰে সন্ধিয়া নিউজ 18 পোৱা তথ্যৰ ভিত্তিত সম্প্ৰচাৰ হ'ল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই চিনাক্ত কৰিলে গাদ্দাৰ 6 বিধায়কক। গাদ্দাৰী কৰা বিধায়কৰ তালিকা দিব হাইকমাণ্ডক। এই সন্দৰ্ভত মঙলবাৰে ভূপেন বৰাই ক'লে এনেদৰে, চাওক এইটোতো আৰু লুকাই থকা নাই, 6 জন যে খেলিমেলি হৈছে এইটোতো সবেই জানে, গতিকে এতিয়া 6 জন কোন মই একেষাৰতে কৈ দিয়াটো ইয়াত টিভি সন্মুখত কোৱাটো ঠিক নহ'ব, কিন্তু বিভিন্ন কাৰ্যক্ৰমণিকাবিলাক নিশ্চিতভাৱে শীৰ্ষ নেতৃত্বৰ আগত আমি দাঙি ধৰিব লাগিব। এইখিনিতে চাই লওক এইটো আপডেটলৈ। প্ৰাক্তন কংগ্ৰেছী নেতা তথা বৰ্তমানৰ অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদে সোমবাৰে নিশা দিলে ছ'চিয়েল মিডিয়াত আপডেট। এই আপডেটত গাদ্দাৰী কৰা বিধায়কৰ তালিকাত ফটো সংলগ্ন কৰিলে 4 কংগ্ৰেছী বিধায়কৰ, ৰকিবউদ্দিন আহমেদ, জাকিৰ হুছেইন সিকদাৰ, নন্দিতা দাস আৰু প্ৰদীপ সৰকাৰৰ ফটো গাদ্দাৰৰ তালিকাত সংলগ্ন কৰি ছ'চিয়েল মিডিয়াত দিয়াৰ পিছত মঙলবাৰে দুলু আহমেদে নিউজ 18ক এনেদৰে নিজৰ স্থিতি স্পষ্ট কৰে। গোচৰ কৰক মোৰ ওপৰত, মই যদি কিবা মিছা কৈছোঁ সদায় গোচৰ কৰক, ইমান দিন মই দিয়া নাই কালি কিয় দিলোঁ, ফলাফল ঘোষণাটো আজি এসপ্তাহ হ'ব হ'ল, গতিকে এইবিলাক চাওক। এতিয়া প্ৰতিযোগিতা চলিছে কোনে কিমান মুখ্যমন্ত্ৰীগৰাকীক কংগ্ৰেছ বিধায়কৰ তৈল মৰ্দন কৰিব পাৰে, তৈল মৰ্দন এই 4গৰাকী 1 নম্বৰত আছে। দুলু আহমেদৰ এই দাবীক লৈ ৰকিবউদ্দিন আহমেদে মঙলবাৰে ক'লে দুলু আহমেদৰ মস্তিষ্কৰ বিকাৰ ঘটিছে, অৱশ্যে সভাপতি ভূপেন কুমাৰ বৰাই গাদ্দাৰী কৰা 6 বিধায়কৰ তালিকা তথ্য সহকাৰে প্ৰস্তুত কৰাৰ পিছত ৰকিবউদ্দিন আহমেদে ক'লে গাদ্দাৰী কৰাসকলক ফাঁচি দিব লাগে। ইপিনে AIUDFৰ মানকাছৰ সমষ্টিৰ বিধায়ক আমিনুল ইছলামে ক'লে ব্লেম গেম খেলি অহা কংগ্ৰেছৰ স্বৰূপ ওলাই পৰে, গাদ্দাৰী কৰাৰ কথা স্বীকাৰ কৰিছে। আৰু এই ক্ৰছ ভোটিঙত অসমত হায়েষ্ট হৈছে কংগ্ৰেছৰ পৰা আছে, এটা ইষ্টাবলিছ হৈছে, এতিয়া নতুনকে ব্লেম আমাৰ ওপৰত জাপি দিলাম। কংগ্ৰেছে গাদ্দাৰী কৰা বিধায়কৰ তালিকা প্ৰস্তুত কৰা প্ৰসংগত কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্ৰীমান আলী আহমেদে ক'লে এইবোৰ ভূপেন বৰাৰ নাটক, তেওঁলোকে আজি দিল্লী যোৱা বুলি কৈছে এইবোৰ সকলো কংগ্ৰেছৰ নাটকবাজী, কাৰণ শশী দাস মুক্তভাৱে তেওঁ ৰাজ্যসভাত বিজেপিক ভোট দিলে, শশী দাসৰ বিধায়ক পদ খাৰিজ কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সৈতে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা আৰু বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অৱশেষত সলনি হ'ল উজনি অসমৰ 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দায়িত্বত থকা NHIDCLৰ মহাপ্ৰবন্ধকগৰাকী। বিগত 8 বছৰত যোৰহাটৰ পৰা জাঁজিলৈকে এই পথছোৱাৰ কাম নামমাত্ৰহে আগবাঢ়িল। পূৰ্বৰ ঠিকাদাৰী প্ৰতিষ্ঠানক অপসাৰণ কৰাৰ পিছত জাঁজিৰ পৰা ডিমৌলৈকে 4-লেনযুক্ত পথছোৱাৰ নিৰ্মাণেই হোৱা নাই। অৱশেষত চৰকাৰৰ গালৰি, NHIDCLৰ উজনি অসম মণ্ডলৰ মহাপ্ৰবন্ধক সলনি হ'ল। উজনি অসমৰ যোৰহাটৰ পৰা ডিব্ৰুগড়লৈকে নিৰ্মীয়মান 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কদৰ্য অৱস্থাৰ বাতৰি পুৰণি। এই ৰাষ্ট্ৰীয় ঘাইপথছোৱা নিৰ্মাণত ভয়ংকৰ বিসংগতি সংঘটিত হৈছে। পথছোৱাৰ নিৰ্মাণ বিসংগতিৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছত শেহতীয়াকৈ NHIDCLৰ উজনি অসম মণ্ডলৰ মহাপ্ৰবন্ধক ZS বিজয় কুমাৰক বদলি কৰি তেওঁৰ স্থানত মহাপ্ৰবন্ধক হিচাপে শ্যাম সুন্দৰ চৌধুৰীক নিযুক্তি দিয়া হৈছে। সোনকালে হ'ব, তেওঁলোকে যিখিনি মেইনটেনেঞ্চ ৱৰ্কছখিনি
ডাঙৰ ডাঙৰ গাঁত আছিল তেওঁলোকে মোটামুটি কৰিছে আৰু কৰিবলগীয়া অলপ বাকী আছে মই আমি সকলো ৰাইজকে যোৰহাটবাসী ৰাইজকে আমাক সহযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ আমি সোনকালেই এই কামখিনি মটৰেবল হৈ যাব অন্তত নতুন হাইৱে দিব নোৱাৰিলেও পুৰণা হাইৱেত যাতে কাৰো অসুবিধা নহয় সেইটো পৰ্যায়লৈ আনিবলৈ চেষ্টা কৰিছে 2014 চনৰ পৰা এতিয়ালৈকে অৰ্থাৎ 8 বছৰত যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাঁজিলৈকে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ চোৱাৰ 29% সম্পূৰ্ণ হৈছে জাঁজিৰ পৰা ডিমৌলৈ নিৰ্মাণৰ হাৰ প্ৰায় 40%, ডিমৌৰ পৰা মৰাণলৈ নিৰ্মাণ সম্পূৰ্ণ হৈছে প্ৰায় 80%, কিন্তু নিৰ্মাণ বিসংগতিৰ বাবে ইতিমধ্যে এই পথকেইটাৰ ঠিকাদাৰসকলক অব্যাহতি দিয়া হৈছে নতুন ঠিকাদাৰক দায়িত্ব দিয়াৰ পিছত যোৰহাট জাঁজি 4-লেনযুক্ত ঘাইপথ চোৱা নিৰ্মাণৰ হাৰ হৈছে মাত্ৰ 1.55%, জাঁজিৰ পৰা ডিমৌলৈ 4-লেনযুক্ত ঘাইপথৰ নিৰ্মাণ আৰম্ভই হোৱা নাই এই পথছোৱাত চলি থকা পথ মেৰামতিৰ কামৰ অগ্ৰগতিৰ হাৰ হ'ল প্ৰায় 37%। প্ৰগ্ৰেছ এপ্ৰিচিয়েবল নহী হে, প্ৰগ্ৰেছ কম হে, উসকো কিয়'ৰ নোটিছ ইছু হোৱা হে, অৰ আগৰ প্ৰগ্ৰেছ আচ্ছা নহী হোতা হে তো কণ্ট্ৰেক্ট মে গেট টাৰ্মিনেটেড। হম লোক চাহ ৰহে কি হম লোক কণ্ট্ৰেক্টৰ চে পাৰ্চু কৰকে, পাব্লিক চে পাৰ্চু কৰকে, এডমিনিষ্ট্ৰেচন চে পাৰ্চু কৰকে, ইসকো ফাষ্ট মোড পে ডালে। একে সময়তে যোৰহাটৰ পৰা বগীবিললৈকে 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিবলৈ আৰু প্ৰায় 3 বছৰ সময়ৰ প্ৰয়োজন হ'ব বুলি জনালে মহাপ্ৰবন্ধকগৰাকীয়ে। 4-লেনিং মে তো 2-3 সাল লাগিব কমপ্লিট হ'লে, হাঁ কমপ্লিট হ'লে মে কাহে কি প্ৰজেক্ট যদি টাৰ্মিনেট হ'লে তো 1.5-1.5 সাল কা টাইম উসকো মিলেগা, কুছ ৱেডাৰ ৱেডাৰ কা কুছ কণ্ডিশ্যন অগৰ মান লিজিয়ে কুছ অৰ ভি কণ্ডিশ্যন 2-2.5 সাল তো লাগ যায়। পূৰ্বৰ ঠিকাদাৰক বদলি কৰি বৰ্তমান নতুন ঠিকাদাৰী প্ৰতিষ্ঠানক কামৰ দায়িত্ব অৰ্পণ কৰাৰ পিছত উজনিৰ পথ যোগাযোগৰ ৰাজহাৰ স্বৰূপ এই পথছোৱাৰ নিৰ্মাণৰ কামে কেনে গতি লয় সেয়া শীঘ্ৰে পোহৰলৈ আহিব। যোৰহাটৰ পৰা গৌতম বৰা, News18, অসম নৰ্থ ইষ্ট। এতিয়া বাইক চুৰিত নামিছে NDFBSৰ প্ৰাক্তন কেডাৰ। এখন দুখন নহয় 10খন চুৰি বাইকসহ আৰক্ষীৰ জালত পৰিল NDFBSৰ প্ৰাক্তন কেডাৰ লুকাছ নাৰ্জাৰী। আৰক্ষীৰ সন্দেহ লুকাছৰ লগত জড়িত আছে এটা বৃহৎ নেক্সাছ। এসময়ত আছিল বিদ্ৰোহী সংগঠনৰ দুৰ্ধৰ্ষ কেডাৰ, পৰিস্থিতিৰ বাকচক্ৰত এতিয়া হ'ল বাইক চুৰ। ঢেকীয়াজুলি আৰক্ষীৰ অভিযানত জালত পৰিল প্ৰাক্তন NDAP সংবিজিত গোটৰ কেডাৰ লোকেশ নাৰ্জাৰী। প্ৰাক্তন বিদ্ৰোহী সংগঠনসমূহৰ কেডাৰসকলক সংস্থাপনৰ ব্যৱস্থাৰ আশ্বাস দিছিল চৰকাৰেও, পিছে এতিয়া দেখা গৈছে তাৰ বিপৰীত দৃশ্য। চুৰি তাৰি কৰি পেটৰ ভাত মোকলাইছে প্ৰাক্তন বিদ্ৰোহীয়ে। একালত ৰাষ্ট্ৰ উন্নয়নৰ চিন্তা কৰা কেডাৰৰ মূৰত এতিয়া বাহ লৈছে চুৰি প্ৰবঞ্চনাৰ নতুন নতুন কৌশলে। ঢেকীয়াজুলিৰ বাতাচিপুৰত আৰক্ষী অভিযান চলাই এই লোকেশ নাৰ্জাৰী নামৰ কেডাৰজনৰ সৈতে 10খন চুৰি বাইক জব্দ কৰে অভিযানকাৰী দলটোৱে। লোকেশ নাৰ্জাৰী বুলি এজন মানে বাইক চুৰ, এই 3 ডেইজত আমি 10খন বাইক এণ্ড স্কুটি আমি ৰিকভাৰ কৰিছোঁ আৰু তাৰ উপৰিও লাষ্ট 2 মান্থছত আমাৰ ইয়াতে ঢেকীয়াজুলি PSO আণ্ডাৰ আমি 30 বাইক এণ্ড স্কুটিজ আমি ৰিকভাৰ কৰিব পাৰিছোঁ। তেখেত NDFB আছিলে তেখেত। এই চুৰি কাৰ্যত আৰু কেইবাজনো লোক জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। প্ৰাক্তন NDAP কেডাৰ এতিয়া বাইক চুৰি কাৰ্যত নমা বিষয়টোৱে বিশেষ তাৎপৰ্য বহন কৰিছে। ঢেকীয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নেশ্যনেল হেৰাল্ডৰ গোচৰত কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীক জেৰা কৰাক লৈ দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে। সত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণ কৰি দিল্লীৰ ৰাজপথতেই বহি দিলে ৰাহুল গান্ধীয়ে। কংগ্ৰেছ অধ্যক্ষা ছোনিয়া গান্ধীক পুনৰ ইডিৰ জেৰা। নেশ্যনেল হেৰাল্ডৰ গোচৰত ছোনিয়া গান্ধীক দ্বিতীয়বাৰৰ বাবে জেৰা কৰিলে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে। কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটোৰ নতুন দিল্লীৰ মুখ্য কাৰ্যালয়ত দিনজোৰাকৈ জেৰা চলিল ছোনিয়া গান্ধীৰ। পুৱাই কাৰ্যালয়টোলৈ ছোনিয়া গান্ধীক সংগ দিলে 2 সন্তান ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীয়ে। পুৱাৰ ভাগত 3 ঘণ্টা ধৰি জেৰা চলাৰ অন্তত ছোনিয়া গান্ধীক যাবলৈ দিয়া হয়। দুপৰীয়াৰ আহাৰৰ পিছত ছোনিয়া গান্ধীক পুনৰ জেৰা কৰা হয়। আনহাতে ছোনিয়া গান্ধীক ইডিৰ জেৰাৰ বিৰোধিতাৰে কংগ্ৰেছে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰে। সত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণ কৰি দিল্লীৰ ৰাজপথতে বহি পৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধী।
দিল্লীর কটকটিয়া নিরাপত্তা ব্যবস্থার মাজত সত্যাগ্রহর মাজতে দিল্লী আরক্ষীয় রাহুল গান্ধীর লগতে মল্লিকার্জুন খড়গে, রঞ্জিত রঞ্জন, কে সি বেণুগোপালকে ধরে কেইবাজনো জ্যেষ্ঠ কংগ্রেস নেতাক আরক্ষী আটক করে। দিল্লী আরক্ষীয় রাষ্ট্রীয় যুব কংগ্রেসের প্রতিবাদও কঠোর হাতে দমন করে। গুৱাহাটী মহানগরীর গণেশ উদ্যানতো সাব্যস্ত হয় কংগ্রেসের সত্যাগ্রহ কার্যসূচী। আজি তেওঁলোকে জানে যে ভারতবর্ষত যদি বিজেপিক কোনোবাই সন্মুখাসন্মুখীভাবে প্রত্যাহ্বান জানাব পারে সেয়া হয়েছে কংগ্রেস দল। গতি কংগ্রেসের নেতৃবৃন্দক ষড়যন্ত্রমূলকভাবে ভাবমূর্তি ম্লান করবর কারণে বিজেপির যে ষড়যন্ত্র, এই ষড়যন্ত্রের বিরুদ্ধে সমগ্র দেশজুড়ে আজি প্রদেশ কংগ্রেস বিলাকে আমি অবস্থান ধর্মঘটের কার্যসূচী লৈছো। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। পর্যটকর প্রবেশ বন্ধ থাকার পিছতো মানস রাষ্ট্রীয় উদ্যানত জীপ সাফারি করাক সৃষ্টি হয়েছে উত্তেজনার। জুন মাহর আনুষ্ঠানিকভাবে বন্ধ থাকার পিছতো সরকারিভাবে পর্যটকসহ ভিতর জীপ সাফারি করার পিছতেই এই উত্তপ্ত পরিস্থিতির উদ্ভব হয়। মানস রাষ্ট্রীয় উদ্যানের প্রবেশদ্বারত উত্তেজনা। পর্যটকর প্রবেশ বন্ধ থাকার পিছতো জীপ সাফারি করাক লৈ সৃষ্টি হয় এই উত্তেজনার। উদ্যানখনের বাঁহবাড়ির মুখ্য প্রবেশদ্বারত সংঘটিত হয় এই ঘটনা। পর্যটকর উদ্যানখন জুন মাহর আনুষ্ঠানিকভাবে বন্ধ থাকার পিছতো সরকারিভাবে পর্যটকসহ ভিতর জীপ সাফারি করাক লৈ সৃষ্টি হয় এই পরিস্থিতি। সোমবারে বিয়লির সময়ত উদ্যানখনের জড়িত কেইবাটাও স্বেচ্ছাসেবী সংগঠন, জীপ সাফারি এসোসিয়েশন, হোটেল এসোসিয়েশনকে ধরে কেইবাটাও সংগঠনে প্রতিবাদী কার্যসূচীর সৃষ্টি করে এই উত্তপ্ত পরিস্থিতি। উল্লেখযোগ্য, মানসত পর্যটকর প্রবেশকর বৃদ্ধিক লৈ ইতিমধ্যে বিভিন্ন দল সংগঠনে উদ্যান কর্তৃপক্ষের বিরুদ্ধে প্রতিবাদী কার্যসূচী গ্রহণ করে অনির্দিষ্ট সময় লৈ জীপ সাফারি বন্ধ রাখার সিদ্ধান্ত গ্রহণ করেছিল। তার মাজতে উদ্যান কর্তৃপক্ষের নিজাববীয়াক জীপেরে পর্যটক লৈ এইদরে প্রবেশ করাত ক্ষুণ্ণ হয়ে পড়ে সকল দল সংগঠন। জীপ সাফারি এসোসিয়েশনের তখন একজন এক্সিকিউটিভ মেম্বার, জীপ সাফারি এসোসিয়েশনের রুল আছিল যে আমি অনির্দিষ্ট কাল জীপ সাফারি বন্ধ করেছো, তখন উলঙ্ঘ করেছে। আর তখন গাড়ি আমার জীপ সাফারির লোগো আর একটা নাম্বার আছে, সেই আমি উঠাই চিরদিনের সেই জিপসিখন মানাসর ভিতর সময়টা আমি নিষিদ্ধ করি জীপ সাফারির ফলের। আমার আন্দোলনক চ্যালেঞ্জ করে আজ জীপ সাফারির ভিতর সময়ের চেষ্টা করেছে। এখন সোমাল আমি এখন ঘুরাই পঠালো আর সেইখানে মুদ্রাপাত ধনী আর তখন ইয়ারপর আমি বদলীকরণের দাবি উত্থাপন করেছো অফিসিয়ালি। পর্যটকর উদ্যানখন বন্ধ থাকার পিছতো ব্যক্তিগত কারণ ভিতর জীপ সাফারি করবল কিয় রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ অনুমতি দিলে তাকে লৈ ক্ষোভত জ্বলি পড়ে সংগঠন কেটা। মুজলপুরের মনোহর রাজমুখী, রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর এদিনের পিছত এই বার্মিংহামত আরম্ভ হব কমনওয়েলথ গেমস। এগারোদিনিয়া প্রতিযোগিতাখনত অসমৰ সাতগৰাকী খেলুৱৈ আৰু এগৰাকী প্ৰশিক্ষকে অংশ লব। ইফালে সমস্যা আঁতৰিছে লাভলিনাৰ প্ৰশিক্ষকৰ ক্ষেত্ৰত। প্ৰশিক্ষক সন্ধ্যা গুৰুঙে লাভ কৰিছে গেমছৰ একক্ৰিটিয়েশ্যন কাৰ্ড। বৃহস্পতিবাৰৰ পৰা ইংলেণ্ডৰ বার্মিংহামত আৰম্ভ হব কমনৱেলথ গেমছ। এইবাৰৰ কমনৱেলথ গেমছত অসমৰ সাতগৰাকী খেলুৱৈ আৰু এগৰাকী প্ৰশিক্ষকে অংশগ্ৰহণ কৰিব। কমনৱেলথ গেমছ আৰম্ভ হোৱাৰ 48 ঘণ্টা পূৰ্বে লাভলিনাই ঘটাইছিল বিস্ফোৰণ। সঘন প্ৰশিক্ষক সলনিৰে খেলত হাৰাশাস্তি কৰাৰ অভিযোগ তুলিছিল তাৰকা বক্সাৰ লাভলিনা বৰগোহাঁয়ে। অৱশ্যে লাভলিনাৰ টুইটৰ পিছতেই হাহাকাৰ লাগিছিল সমগ্ৰ দেশত।
ভাৰতীয় অলিম্পিক সন্থা আৰু বক্সিং ইণ্ডিয়াই লাভলীনাই বিচৰা ধৰণে প্ৰশিক্ষণ দিয়াৰ চেষ্টা চলাই অৱশেষত সফল হ'ল। বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান হেমন্ত কলিতাই নিউজ এইটিনক জনোৱা মতে সন্ধ্যা গুৰুঙে একক্ৰেডিটেশ্যন কাৰ্ড পালে। তো আমি আজি এই প্ৰব্লেমটো চল্ভ হ'ল। লাভলিনাৰ পাৰ্চনেল কোচ সন্ধ্যা গুৰুঙে আজি তাই একক্ৰেডিটেশ্যন কাৰ্ডখন পালে আৰু গেম ভিলেজত তাই এণ্টাৰ হৈ গ'ল অলৰেডি। আৰু ৰুম নম্বৰৰ পৰা গোটেইখিনি কথা আহি গৈছে, আমি চব গম পালোঁ। আৰু লাভলিনাৰ লগত এতিয়া সন্ধ্যা গুৰুঙে অলৰেডি গেম ভিলেজত এণ্টাৰ কৰিছে। কমনৱেলথ গেমছত অসমৰ তাৰকা বক্সাৰ শিৱ থাপা আৰু স্প্ৰিণ্টাৰ হিমা দাসক লৈও আশাবাদী দেশবাসী। উল্লেখযোগ্য যে শিৱ থাপা আৰু হিমা দাসৰ এয়া দ্বিতীয় কমনৱেলথ গেমছ। শিৱ থাপাই পুৰুষৰ 63.5 কেজি শাখাত অংশ ল'ব। হিমা দাসে ৰিলেৰ উপৰি মহিলাৰ 200 মিটাৰ দৌৰতো অংশ ল'ব। ভাৰোত্তোলনত অসমৰ পপী হাজৰিকাই দেশক প্ৰতিনিধিত্ব কৰিব। লন বল ইভেণ্টত তানিয়া চৌধুৰী, নয়নমণি শইকীয়া আৰু মৃদুল বৰগোহাঁয়ে যোগ্যতা অৰ্জন কৰিছে কমনৱেলথ গেমছলৈ। এইসকল খেলুৱৈক লৈ আশাবাদী অসম অলিম্পিক সন্থা। দিনক দিনে আমাৰ যিটো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ক্ৰীড়াৰ প্ৰদৰ্শন সেয়া ঊৰ্ধগামী হৈ হৈ গৈ আছে। গতিকে সেই উদ্দেশ্যে আমিও বহু পদক্ষেপ লৈছোঁ। গতিকে এই 7 গৰাকী যি এথলিট তালৈকে গৈছে, আমি ভাবোঁ যে নিশ্চিত ৰূপত তাৰ পৰা একাধিক মেডেল তেওঁলোকে বুটলি আনিব। অসমৰ বক্সিং প্ৰশিক্ষক প্ৰণামিকা বৰায়ো ভাৰতীয় বক্সিং দলৰ প্ৰশিক্ষকৰ দায়িত্বত আছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।